উত্তৰ ভাৰতৰ বাবে এটা ভাল খবৰ। এতিয়ালৈকে উত্তৰ ভাৰতত এটাও পাৰমাণৱিক প্ৰকল্প স্থাপন কৰা হোৱা নাই যদিও হাৰিয়ানাৰ গোৰখপুৰত স্থাপন কৰা হ'ব প্ৰথমটো পাৰমাণৱিক প্ৰকল্প। শেহতীয়াকৈ কেন্দ্ৰীয় মন্ত্ৰী জিতেন্দ্ৰ সিঙে এই কথা সংবাদ মাধ্যমৰ আগত প্ৰকাশ কৰিছে। দেশৰ পাৰমাণৱিক প্ৰকল্পৰ বেছিভাগ দক্ষিণ ভাৰতৰ ৰাজ্য যেনে তামিলনাডু আৰু অন্ধ্ৰপ্ৰদেশ বা মহাৰাষ্ট্ৰতে সীমাবদ্ধ আছিল। এতিয়া উত্তৰ ভাৰতেও তেনে এটা প্ৰকল্প লাভ কৰিব। লগতে চৰকাৰে 10টা পাৰমাণৱিক চুল্লি স্থাপনৰ বৃহৎ অনুমোদন দিছে। পাৰমাণৱিক শক্তি বিভাগে কয় যে হাৰিয়ানাৰ ফতেহাবাদ জিলাৰ গোৰখপুৰ গাঁৱৰ ওচৰত প্ৰেচাৰাইজড হেভি ৱাটাৰ ৰিয়েক্টৰৰ প্ৰতিটো থলুৱা ডিজাইনৰ 700 MW ক্ষমতাৰ দুটা ইউনিট হাৰিয়ানা অনুবিদ্যুৎ পৰিযোজনাৰ অধীনত কাৰ্যকৰী হৈ আছে। এতিয়ালৈকে প্ৰকল্পটোৰ নামত মুঠ আবণ্টিত 20,594 কোটি টকাৰ ভিতৰত 4,906 কোটি টকা ব্যয় কৰা হৈছে। নিউজ ডেস্ক, ৰিপৰ্টাৰ এগনে নিউজ।